Prideist Entertainment presents. মই কিবা কথা এটা ক'বলৈহে আহিছিলোঁ, পাহৰিয়ে গ'লো নহয়। কি কথানো? মণিকা বা ৰাজুৰ কথা নেকি মা? অঁ হয় হয়, সিহঁত দুটাৰ কথাই। সিহঁতৰ পঢ়া শুনানো? মা, মিছাই তুমি সিহঁতৰ কথা চিন্তা কৰি আছা। মই আছোঁ নহয়, মই এই দুটা মাহত সিহঁতৰ পঢ়া শুনা ভালকৈ চকু দিছোঁ। তুমি চিন্তা নকৰিবা, মণিকাই অলপ জোৰ দিলে ফাৰ্ষ্ট ডিভিজনটো পাবই। আৰু ৰাজুৰ কথা চিন্তা কৰিব নালাগে। হ'ব হ'ব, এইবোৰ তেওঁলোকৰ কথা। মোৰ কথা হ'ল, যিটো চাকৰি কৰি মই নিজৰ পাটমুঠি মুকুলাইছোঁ, সংসাৰখন তৰি আছোঁ, সুখে দুখে ল'ৰা ছোৱালীকেইটা ডাঙৰ দীঘল কৰিছোঁ, সেই চাকৰিটোক অৱহেলা কৰাটো উচিত বুলি মই নাভাবোঁ। তথাপিও ঘৰখনৰ ভিতৰৰ কিছুমান কথা নাই জানো। অৰ্চনাই এতিয়া BSc পাছ কৰি কলেজৰ পৰা ওলাব, মণিকায়ো সেই হায়াৰ ছেকেণ্ডেৰী দিব, ৰাজু দুবছৰৰ পিছতে মেট্ৰিক দিব। কিন্তু এই আটাইকেইটাৰ পঢ়া শুনাৰ নামত আপুনি বাৰু জীৱনটোত কিমান সময় খৰচ কৰিলে, হিচাপ এটা মোক দিব পাৰিবনে? শুনক শইকীয়া দেউ, আপোনাৰ পৰিবাৰে ঠিক কথাকেই কৈছে। আপুনি ইমান বছৰ গুৱাহাটীতেই থাকি গুৱাহাটীতেই যদি মাটি এডোখৰ কিনি ঘৰ এটাই বনাব নোৱাৰিলে তেনেহ'লে কেনেকৈ হ'ব কওকচোন। এই মই মাটি কিনোতেতো আপোনাক কৈছিলোৱেই, কিন্তু আপুনিতো তেতিয়া কথাটো গুৰুত্বই নিদিলে। মা, তুমি কি ভাবিলা? কি ভাবিলোঁ মানে, মোৰ কিন্তু মেনেজমেণ্ট পঢ়াৰ ইচ্ছা আছিল, এতিয়া তোমালোকৰ কথাই সকলো খেলিমেলি কৰি দিছে। মই এতিয়া কি কৰিম কোৱা? কি কৰিম মানে, আগতে ৰিজাল্টটো দি লওকচোন। শুনা মা, ৰিজাল্টৰ কথা ভাবি মনে মনে ভয় লাগিছে যদিও ভালকৈ পাছ কৰিম বুলি মনত বিশ্বাস এটা আছে। এতিয়া কথা হ'ল, পাছ কৰি উঠি কৰিম কি? কি বুলিনো ক'ম দত্ত, আপোনাৰ হৰেশ্বৰ ডেকাই মোক মাটি দেখুৱাইছেহে দেখুৱাইছে, কিন্তু মোৰহে চকুত লগা নাই। তাৰমানে আপোনাৰ পচন্দ হোৱা নাই? কথাটো ঠিক তেনেকুৱা নহয়, মোৰ পচন্দটো নিৰ্ভৰ কৰে পুঁজিৰ ওপৰতহে। গুৱাহাটীত ইমান মাটিৰ দাম বুলি মই ভবাই নাছিলোঁ। চাওকচোন চাওক, কিবা কৰিব পাৰিয়ে কিজানি। চেষ্টা মই কৰিম, হয়তো দুদিন সময় ল'ব, তেখেতৰো মাটি কিনাৰ ক্ষণ মিলিব লাগিব। আপুনি তেখেতক অলপ ধৈৰ্য ধৰিবলৈ ক'ব। হেৰি ডেকা, তেখেতৰ পেঞ্চন পাবলৈ মাত্ৰ দুমাহ বাকী, কাগজ পত্ৰ সকলো ৰেডি, পেঞ্চনৰ টকা পাবলৈ বেছি দেৰি ৰ'ব নালাগিব, গতিকে এই দুমাহৰ ভিতৰতে মাটি এডোখৰ বিচাৰি দিব নোৱাৰিবনে? তেনেহ'লে চিন্তা নাই, ক'ৰবাত নহয় ক'ৰবাত মিলাম, আপুনি চিন্তা নকৰিব। মানুহজনক এই টকাডোখৰ দি দিবা, চিতা বহীত নামটো আছে বুলি ক'লেও আছেনে নাই তুমি এবাৰ ভালকৈ চাই আহিবা। এই কেতিয়াবা সিহঁতে ইনেই আছে বুলি কৈ দিয়েহি, বুজিছা? মই পঠাইছোঁ বুলি ক'বা, ক'লে চিনি পাবতো। কি কথা কোৱাহে, বিমান হাজৰিকা বুলি ক'লে সকলো মহৰীয়াই চিনি পায়। আৰে মোৰ কানেকশ্যন কিমান সিহঁতে জানে। এতিয়া যোৱা, দুটা বজাৰ ভিতৰত মোক ৰিপৰ্ট কৰিবা কিন্তু। হ'ব দে। কি হে হৰেশ্বৰ দা, মানুহটো একেবাৰে দেখিবলৈকে নাইকিয়া হ'ল। হেৰা, মই নাইকিয়া হ'লো নে তুমি নোহোৱা হ'লা? যোৱা দুদিন ধৰি তোমাক বিচাৰি ফুৰিছো, তোমাৰ নেগুডালো দেখিবলৈ নাইকিয়া হ'ল। এই এনেই এইকেইদিন ঘৰতে সোমাই আছো, আপুনি নেগুডাল ক'ত বিচাৰি পাব? হেৰা বিমান, লাইনত নামিছা যেতিয়া ঘৰত বহি থাকিলে নহ'ব, তোমাক ফোন কৰিলেও ফোনত কানেকশ্যন নাপাওঁ। তাৰমানে জৰুৰী যেনেই পাইছোঁ, মোৰ মোবাইলৰ চিমখন সলাবলগীয়া হ'ল নহয়। হ'ব বাৰু, তোমাৰ নতুন নম্বৰটো মোক দিবা। এতিয়া মোৰ কথাটো শুনা, মোৰ হাতত এজন মক্কেল আছে, মোৰ এৰিয়াত মাটি মই দেখাইছিলোঁ কিন্তু পচন্দহে নকৰিলে, ভাবিলোঁ তোমাৰলৈকে হেনভা কৰি দিওঁ। বৰ ভাল কথা, আছে মোৰ ওচৰত কেইবাডোখৰ ভাল মাটি আছে, যদি সেই মাটি পচন্দ নহয় আৰু মাটি বিচাৰি উলিয়াই দিম। মানুহজনৰ ৰেঞ্জটো অলপ কম,
মোৰ হাতো তেনেকুৱা মাটি নাই। ৰেঞ্জটো কম হলে আজিকালি অলপ অসুবিধা হয়, তথাপিও তেখেতক এৰি নিদিওঁ। মাটি কিনিবলৈ আগবাঢ়িছে যেতিয়া এইকোনো প্ৰকাৰে তেখেতক যোগাৰ কৰি দিবই লাগিব। সেইবুলি মোৰ কমিশ্যনটো বাদ নিদিবা? সেইটো কথানো আপুনি মোক ক'ব লাগেনে? আপুনি মোক মক্কেল দিব আৰু মই আপোনাক কমিশ্যন নিদিম, চিন্তা নকৰিব। মাটিৰ দামৰ লগত আপোনাৰ কমিশ্যন মই ফিক্স কৰি থ'ম। এতিয়া দিয়ক আপোনাৰ মানুহজনৰ ঠিকনাটো। কাক বিচাৰিছে? এইটো সুধাকৰ শইকীয়াঘৰ হয়নে? হয়। তেখেত ঘৰত আছেনে বাৰু? আছে। দেউতাক আপুনি ক'ৰ পৰা অহা বুলি কয়? গুৱাহাটীৰে, লক্ষ্মী নগৰত থাকো। খুৰাৰ লগত অকণমান কথা আছিল। বাৰু আপুনি বহকচোন। ভাল। দেউতা, অ' দেউতা, আপুনি কি কৰি আছেনো? কিয়, কি হ'ল? আপোনাক বিচাৰি ল'ৰা এজন আহিছে। মোক বিচাৰি? এই অসমত কোন আহিল? তই সুধগোচোন কিয় বিচাৰিছে। আপোনাকহে বিচাৰিছে, কি বা সোধে মই আকৌ কি উত্তৰ দিম? ল'ৰাজনক মই বাহিৰতে বহিবলৈ দি আহিছোঁ, আপুনিয়ে ওলাই যাওক, মোক মায়ে মাতি আছে। খুৰা, আপুনিয়ে সুধাকৰ শইকীয়া নহয় জানো? হয়, মই বিমান হাজৰিকা। বহাচোন বহা, মই আকৌ অফিচলৈ যাবলৈ ওলাইছোঁ। কোৱাচোন কি সকামতনো আহিলা? সকাম মানে খুৰা, মই চিধা চিধি কথা কোৱা ল'ৰা। এঠাইত গম পালোঁ আপুনি বোলে কিনিবলৈ মাটি বিচাৰি আছে। কথাটো ঠিকেই গম পাইছা, তোমাৰ বেচিব লগা মাটি আছে নেকি? নাই নাই, মোৰ নিজা মাটি নহয়। তেন্তে আচলতে খুৰা, মই প্ৰপাৰ্টি ডিল কৰোঁ। আজিকালি গুৱাহাটীত প্ৰপাৰ্টি ডিলটো এটা ভাল বিজনেছ, দুবছৰ হ'ল তাকেই কৰি আছোঁ। এই চাকৰি বিচাৰি ফুৰাতকৈ এইবোৰতে লগাই উচিত, বুজিছা? খুৰা, আপোনাৰ অৰিজিনেল ঘৰ কোন? বোকাখাটত। মোৰো ঘৰ শিৱসাগৰহে। ভালেই হ'ল দিয়ক, আপোনাৰ আচল পৰিচয় পালোঁ যেতিয়া। আপোনাক মই মাটি এডোখৰ কিনাইহে এৰিম, ক'ত আৰু বোকাখাটলৈ উভতি যাব? ময়ো তেনেকৈ ভাবিছোঁ, কিন্তু যিহে দাম, গুৱাহাটীত মাটি লোৱাটো মোৰ হয়নে নহয় সেইটোহে সন্দেহ হৈছে। হে, আপুনি নিশ্চিন্ত থাকক, মোক পালে যেতিয়া আপুনি মাটি পাইছোঁ বুলিয়ে ধৰি ল'ব পাৰে। আপুনি যিটো ৰেঞ্জত বিচাৰিছে মই দিম নহয় আপোনাক উলিয়াই। চাওঁচোন কি হয়। খুৰা, এতিয়াই বাৰু আপুনি মোৰ লগত অলপ ওলাই যাব পাৰিব নেকি? এতিয়াই? ক'লৈ? মাটি এডোখৰ দেখুৱালোহেঁতেন। এতিয়া? এতিয়া গ'লেতো মোৰ অফিচলৈ যোৱা পলম হৈ যাব। তেন্তে এটা কাম কৰোঁ খুৰা, কালিলৈ পুৱাই মই সোনকালে আহোঁ। তাকে কৰাটো। এ ৰবা, এই তোমাৰ নামটো কি বুলি কৈছিলা? বিমান হাজৰিকা। এতিয়া আহোঁ খুৰা, অবাবত আপোনাৰ সময় খৰচ নকৰোঁ। হ'ব, তুমি যোৱা। তুমি যদি পাৰা কাইলৈ পুৱা 6 বজাতে আহিবা। খুৰা, সেইটোৱে মোৰ কাম, দৰকাৰ হ'লে মই ইয়াতকৈও সোনকালে আহিম। এতিয়া আহিছোঁ, যোৱা। এই ল'ৰাটো বেয়া লগা নাহে, মাটি উলিয়াব পাৰিব যেন লাগিছে। দত্তই চেষ্টা অলপ কৰা নাই। আচলতে মাটি বাৰী হোৱাৰ ক্ষেত্ৰত ভাগ্যৰো কথা আছে। সেইকাৰণে মই মন্দিৰত শৰাই এখন আগবঢ়াই থৈছোঁ। প্ৰভুক কৈছোঁ আমাক সোনকালে কিবা এটা কৰি দিয়া আৰু। দেউতা, ঘড়ীত কেইটা বাজিল খবৰ আছেনে নাই? 9:35 গ'ল। অ, হয় নেকি? মই মনেই কৰা নাই অ'। এৰা, এই পানী বটলটো দিয়া, মোৰ আজি দেৰি হ'ব যেনেই পাইছোঁ। আমাৰ অতি প্ৰিয় আৰু শ্ৰদ্ধাভাজন শ্ৰী সুধাকৰ শইকীয়াদেৱে তেখেতৰ চাকৰি জীৱনৰ কাৰ্যকাল শেষ কৰি আজি আমাৰ মাজৰ পৰা বিদায় ল'ব খুজিছে। ইমান বছৰে একেলগে কাম কৰি তেখেতে আমাৰ বিষয়ে কেনে ধাৰণালৈ আমাক এৰি যাব খুজিছে সেইটো তেখেতে জানে বা তেখেতে ক'ব। কিন্তু তেখেতৰ সম্পৰ্কে আমাৰ কি ধাৰণা আছিল সেই কথা নিশ্চয় আমাৰ মাজৰে বিভিন্নজনে ব্যক্ত কৰিব। হেৰি, কোন আহিছিলনো? বিমান হাজৰিকা। বিমান হাজৰিকা, নামটো দেখোন নতুনকৈ শুনা যেন লাগিছে, কিয় আহিছিল? মাটি দেখুৱা মানুহ। কিয়, হৰেশৰ ডেকা নাহে নেকি? নাজানো, সিদিনা দত্তক কৈছিলোঁ ডেকাই দেখুৱা মাটি মোৰ কিনাটো সম্ভৱ নহ'ব পাৰে। অ', বুজিলোঁ, দত্তই চাগে এওঁক পঠিয়ালে। হ'ব পাৰে, আজি দত্তক সুধিব লাগিব। এই ল'ৰাটো বেয়া লগা নাহে, মাটি উলিয়াব পাৰিব যেন লাগিছে। দত্তই চেষ্টা অলপ কৰা নাই। আচলতে মাটি বাৰী হোৱাৰ ক্ষেত্ৰত ভাগ্যৰো কথা আছে। সেইকাৰণে মই মন্দিৰত শৰাই এখন আগবঢ়াই থৈছোঁ। প্ৰভুক কৈছোঁ আমাক সোনকালে কিবা এটা কৰি দিয়া আৰু। দেউতা, ঘড়ীত কেইটা বাজিল খবৰ আছেনে নাই? 9:35 গ'ল। অ, হয় নেকি?
মই মনে কৰা নাই অ এৰা এই পানী বটলটো দিয়া মোৰ আজি দেৰি হ'ব যেনে পাইছোঁ দেখিলামা পাঁচ মিনিট লেট তাতে দেউতাৰ ধৰফৰণি এ দেউতাৰ কথা আৰু নকবি পেঞ্চন পাবলৈ আৰু কেইটাদিন বাকী তথাপিও দেউতাৰে অফিচৰ মুহটো এৰিবই পৰা নাই দৰকাৰী কথা অকণ পাতিবলৈকো সময় নাই সখিয়া দেউ আপুনি ইয়াতেই বহক সহকৰ্মী বন্ধুসকল আমাৰ অতি প্ৰিয় আৰু শ্ৰদ্ধাভাজন শ্ৰী সুধাকৰ শইকীয়াদেৱে তেখেতৰ চাকৰি জীৱনৰ কাৰ্যকাল শেষ কৰি আজি আমাৰ মাজৰ পৰা বিদায় ল'ব খুজিছে ইমান বছৰে একেলগে কাম কৰি তেখেতে আমাৰ বিষয়ে কেনে ধাৰণালৈ আমাক এৰি যাব খুজিছে সেইটো তেখেতে জানে বা তেখেতে ক'ব কিন্তু তেখেতৰ সম্পৰ্কে আমাৰ কি ধাৰণা আছিল সেই কথা নিশ্চয় আমাৰ মাজৰে বিভিন্নজনে ব্যক্ত কৰিব এজন অতি নিষ্ঠাৱান সহজ সৰল ব্যক্তিক আমাৰ মাজৰ পৰা বিদায় দিব ওলোৱাত আমি অতি দুখ অনুভৱ কৰিছোঁ সুধাকৰ শইকীয়া এজন আদৰ্শ চৰকাৰী চাকৰিয়াল তেখেতৰ কৰ্মৰ প্ৰতি একাগ্ৰতা সততা আৰু নিয়মানুৱৰ্তিতা সকলোৰে অনুকৰণ কৰিবলগীয়া আজি তেখেতক আমাৰ মাজৰ পৰা বিদায় দিবলগীয়া হোৱাত আমি সকলোৱে ব্যথিত হৈ পৰিছোঁ কাইলৈৰ পৰা আমাৰ কাৰ্যালয়ৰ সেই নিৰ্দিষ্ট চকীখনত শইকীয়া ডাঙৰীয়াক দেখিবলৈ নাপাম আমি সদায় তেখেতৰ অভাৱ অনুভৱ কৰি থাকিব লাগিব আজি এই বিদায় পৰত ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ তেখেতৰ অৱসৰ কালচোৱা যেন সুখ আৰু শান্তিৰে ভৰি পৰক দেউতাৰ ৰিটায়াৰমেণ্টত যে অফিচৰ পৰা উপহাৰকেইটা দিলে শৰাই গামোচা কীৰ্তন পুথি ছাতি লাঠি আৰু মিঠাই পেকেটটো মিঠাইখিনি বাৰু আমাক খাবলৈ পঠালে কিন্তু লাঠিডাল কাৰ কাৰণে দিলে দেউতাৰ কাৰণে কি কোৱা তুমি দেউতাটো ইমান বুঢ়া হোৱা নাই আৰু আজিকালি দেখোন লাঠি ল'বলগীয়া হোৱাকৈ বুঢ়া মানুহ দেখাই নাপাওঁ বুজিছে শইকীয়াদেউ এইকেইদিন আমাৰ অফিচটোত কেৱল আপোনাৰ কথাই আলোচনা হৈ আছে মোৰো তেনেকুৱাই হৈছে আজি 35টা বছৰ মই অফিচ কৰিলোঁ এতিয়া ঘৰতে বহি আমন জীৱন কৰি থকাৰ বাহিৰে মই একো কামেই কৰিব পৰা নাই তাকে লৈ মোৰ ডাঙৰ ছোৱালীজনী আৰু মাকে মোক জোকায় এই ল'ৰা ছোৱালীৰ কথা নক'ব সিহঁতৰ লগতে যদি আকৌ মাকেও উজান দিয়ে তেনেহ'লেতো কথাই নাই সেইদিনা বিমান হাজৰিকা নামৰ ল'ৰা এজন আহিছিল মানে বিমানক সেই হৰেশ্বৰ নামৰ দালালটোৱে আপোনাৰ ওচৰলৈ পঠাইছে মা কি হ'ল আকৌ তোৰ মই কথা এটা বুজি পোৱা নাই কোনটো কথা দেউতাৰ ৰিটায়াৰমেণ্টত যে অফিচৰ পৰা উপহাৰকেইটা দিলে শৰাই গামোচা কীৰ্তন পুথি ছাতি লাঠি আৰু মিঠাই পেকেটটো মিঠাইখিনি বাৰু আমাক খাবলৈ পঠালে কিন্তু লাঠিডাল কাৰ কাৰণে দিলে দেউতাৰ কাৰণে কি কোৱা তুমি দেউতাটো ইমান বুঢ়া হোৱা নাই আৰু আজিকালি দেখোন লাঠি ল'বলগীয়া হোৱাকৈ বুঢ়া মানুহ দেখাই নাপাওঁ তোৰো যে কথা দেউতাৰেও ৰগৰ কৰি তাকেই কৈছিলে বিদায় সভাত লাঠিডাল দিবৰ সময়ত দত্তই কৈছিলে ভৱিষ্যতে লাঠিডাল দৰকাৰ হ'ব পাৰে বুলিয়েই নিয়ম কৰি সেইডাল দিয়া হৈছে সেইডাল ব্যৱহাৰ নকৰাকৈয়ে যেন দেউতাৰৰ শতায়ু হয় তাকেই কামনা কৰি সকলোৱে হৰিধ্বনি দিছিলে হয় নেকি বৰ ভাল কথা কিন্তু এটা কথা তুমি মা মন কৰিছানে কেইদিনমানৰ পৰা দেউতাৰ মনটো বৰ ভাল নহয় যেন পাইছোঁ
অলপ এবসেন্ট মাইন্ডেড যেন লগা নাইনে? নহবনো কিয়? সদায় নিয়মতে অফিসলৈ গৈ থকা মানুহজন এতিয়া এটা অনিয়মৰ মাজত সোমাই পৰিছে। হাতত অজস্ৰ সময়, কি কৰিনো পাৰ কৰিব তাকে চাগো ভাবি পোৱা নাই। বিমান বোলা ল'ৰাটো আহি মাটি দেখুৱাবলৈ উলিয়াই নিয়াৰ বাহিৰে দেউতাৰে নিজাকৈ বাহিৰলৈ ওলাই যোৱাৰ কোনো কাৰণেই বিচাৰি পোৱা নাই। বাৰু তোৰ পিছে তোৰ এডমিশ্যনৰ কথাটো কি কৰিলি? সেইদিনাখন দেখোন গীতাৰ লগত গৈ মেনেজমেণ্ট ইনষ্টিটিউটত ফৰ্ম ফিল আপ কৰি আহিছোঁ। গীতাই খবৰ কৰি আছে আৰু 10-15 দিনৰ পিছতহে লিষ্ট হেং কৰিব হেনো। হয় দেউ, দত্ত আহক। কি কৰি আছে? কৰিবলৈতো একো নাইকিয়াই, ঘৰখনতে বহি আমন জিমনকৈ চিন্তা কৰি থকাৰ বাহিৰে মোৰ কাম নোহোৱাৰ। হয় নেকি? কিয়, ঘৰত কোনো নাই নেকি? নাই, এই ল'ৰা ছোৱালীকেইটা ভাগে ভাগে গ'ল। অঁ, মাকো সেই লগৰ দুগৰাকীমান মহিলাৰ লগত মন্দিৰলৈ গৈছে। আহক ভিতৰলৈ। নাই নাই, ভিতৰলৈ নালাগে দিয়ক, এই বাহিৰতে মানে বাৰাণ্ডাতে বহি ভাল লাগিব। বহক বহক বহক। বুঝিছে শইকীয়া দেউ, এইকেইদিন আমাৰ অফিচটোত কেৱল আপোনাৰ কথাই আলোচনা হৈ আছে। মোৰো তেনেকুৱাই হৈছে। আজি 35 বছৰ মই অফিচ কৰিলোঁ, এতিয়া ঘৰতে বহি আমন জিমনকৈ থকাৰ বাহিৰে মই একো কামেই কৰিব পৰা নাই। তাকে লৈ মোৰ ডাঙৰ ছোৱালীজনী আৰু মাকে মোক জোকায়। এই ল'ৰা ছোৱালীৰ কথা নক'ব, সিহঁতৰ লগতে যদি আকৌ মাকেও উজান দিয়ে তেনেহ'লেতো কথাই নাই। সেইদিনা বিমান হাজৰিকা নামৰ ল'ৰা এজন আহিছিল। মানে বিমানক সেই হৰেশ্বৰ নামৰ দালালটোৱে আপোনাৰ ওচৰলৈ পঠাইছে। আচলতে কি জানে, মানে সিহঁতৰ ওচৰত মাটি ভাগে ভাগে থাকে নহয়, মানে ডেকাই নোৱাৰিলে কাৰণে বিমানক আপোনালৈ হেন অভাৰ কৰিছে। হয় নেকি? তেওঁলোকৰ কাৰবাৰ তেনেহ'লে ডাঙৰেই। একেবাৰে চেইন ছিষ্টেম, মানে কাষ্টমাৰ হাতৰ পৰা কেতিয়াও ওলাই যাবলৈ নিদিয়ে। সি হেনো মোক মাটি বিচাৰি দিবই। দিব দিব, সিহঁতে কৈছে যেতিয়া আপোনাক মাটি দিবই। শইকীয়া দেউ, আপুনি হয়তো কেইদিনমান ধৈৰ্য ধৰিব লাগিব। হয় নেকি? দত্ত, এই চাহকাপ খাব পৰা হ'লে ভাল আছিল নহয়? নাই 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 নাই, চাহ খাবলৈ মই অহা নাই নহয়, এই আপোনালৈ বৰকৈ মনত পৰি থকাৰ বাবেহে পাকটো মাৰিলোঁ। আপুনি অহা বুলি জানিলে এওঁ ধৰফৰাই মৰিব। সেইটো বাৰু কি কথা হ'ল কওকচোন, অহা সপ্তাহত পাক এটা মাৰিম দিয়ক। অ' শইকীয়া দেউ, মোৰ বজাৰ কৰিবলগীয়াও আছে, মই উঠো দিয়ক। বুজিছে? ভাল ভাল। কোৱাচোন কি খবৰ আনিছা? খবৰ মানে খুৰা, আৰু দুঠাইত মাটি খবৰ পাইছোঁ, কিন্তু মাটিৰ মালিককহে লগ কৰিব পৰা নাই। এই পৰহি আৰু এজন আহিছিল, পিছে মানুহজনৰ কথাবোৰ মোৰ বৰ ভাল নালাগিল। তাতে সেই তোমাক লগ পোৱাৰ পিছত মই আন মানুহৰ লগত মাটি চাই ফুৰিবলৈ ইচ্ছা কৰা নাই। নাই নাই, যিকোনো মানুহৰ লগত আপুনি কিয় যাব খুৰা? মই আছো নহয়। আগতে দেখোন দেউতাৰে মোক কৈছিল, অৱসৰৰ পিছত ঘৰুৱা কাম বন আৰু তহঁতৰ দায়িত্ব লৈ মোকহে অৱসৰ দিব। এতিয়া আকৌ আজৰি সময় আমনি কৰাৰ কথা আহিল কেনেকৈ? হেৰা মহিমা, ঘৰুৱা কাম বন মানে পাকঘৰৰ কামৰ কথা কৈছা নেকি? জমিব দেউতা, আপুনি যদি ভাত বনাবলৈ লয় কেনেকুৱা লাগিব বাৰু? ৰ'দালি ৰ'দালি